দিছোঁ, কণ্ট্ৰেক্টৰ লগাই দিছোঁ, কণ্ট্ৰেক্টৰ কামত লাগিছোঁ। তাৰপিছত আমি ব্ৰহ্মপুত্ৰ গ'লোঁ আৰু ব্ৰহ্মপুত্ৰৰ গোটেই পেচন ঘূৰি ঘূৰি আহি মই কঁঠালগাঁৱৰ পৰা ওলাইছোঁ 6:15 মানত। তাৰপিছত কিছুমান অহাৰ পিছত কোনো এটা ডালো যে এনেকুৱা, কিন্তু তাৰ আগতে মই ইয়াৰে কামত যিখিনি কাম কৰি তাৰ ফটো ফটো পঠাইছে আমাৰ ইয়াৰ যিটো চাইডৰ মানুহ আছিলে, আৰু সেইটো আইডেণ্টিফাইড হোৱাই নাছিল ছাৰ, কোনো একো কথা নাই। তাৰে বিচ হোৱাৰ আগত 20 মিনিটমানৰ আগত আমাৰ এছ ডি অ' আহি পেলাই ক্লজ কৰি গৈছে, একো নাই ছাৰ, কোনো পাব্লিকো নাই, তাত কোনো চিনো নাই, কোনো মাথাটো বেয়া হ'ব আৰম্ভ কৰিছে এনেকুৱা নাই। কিন্তু মইতো প্ৰেচাৰ ইমান দাস প্ৰেচাৰত ৰাস নহয়, মই আগতে চাৰ মেছেজ দিও আছিলোঁ যে প্ৰেচাৰটো সাংঘাতিক পাইছে ছাৰ, মই ৰাতিপুৱা চুইচ গেটত আছে, ইয়াৰ মাজত গামবুঢ়া যদি আছে মই কৈ দিব পাৰোঁ, অৰ্ডাৰ দিলোঁ। গতিকে মইলি ওলাইছে আৰু যিটো বাৰিষা সময়ত ওলাইছে আৰু তাত ব্যৱস্থা আছে, তাত লগে লগে এটেণ্ড কৰিলে সুৰক্ষিত কথাটো সুৰক্ষিত কৰিব পৰা যায়। মই জিলা আয়ুক্তক কৈছোঁ যে এটা তদন্তৰ গুৰুত্ব বুলি কৈছোঁ যে ক'ৰবাত কিবা গাফিলতি আমাৰ আছে। দ্বিতীয় কথাটো হ'ল যিটো কৈ যোৱাটো কৈ গৈছে, গতিকে মাননীয় আমাৰ কিন্তু বেয়া বতৰৰ বাবে তেওঁ আজি আহিব পৰা নাই আৰু সেইকাৰণে তেওঁৰ সলনি মই ধেমাজি যিহেতু আছিলোঁ মই ইয়াত আহিছোঁ, মই গোটেইখিনি চাইছোঁ দেখিছোঁ আৰু ইয়াৰ প্ৰতিবেদন চৰকাৰে তৎকালীনভাৱে কাৰ্যব্যৱস্থা গ্ৰহণ কৰিব। বাকী জিলা আয়ুক্তই যিখিনি নীতি আমাৰ ৰাইজক প্ৰদান কৰিব লাগে সেই নীতিখিনি প্ৰদান কৰিছে, কোনো বস্তুৰ নাটনি নহয়, যিখিনি পৰ্যাপ্ত পৰিমাণে চৰকাৰৰ হাতত মজুত আছে, এতিয়াতো গুৱাহাটীৰ প্ৰাচীনকালৰ নাটনি হৈছে, গতিকে কাইলৈ আহি পাব গুৱাহাটীৰ প্ৰাচীনকালে সেইটো আমাৰ এটা ষ্টেণ্ডাৰ্ড প্ৰটকল আছে এছ ডি আৰ এফ, সেইমতে তেওঁলোকে সাহায্য লাভ কৰে। ছাৰ, ইয়াৰ ৰাইজৰ কথা দুই এটা আপোনাক কওঁ, যে কালিৰ পৰা আমি যেতিয়া লিখা আছোঁ যে যাৰ দায়িত্বত আছিলে আচলতে অসম পথ বিভাগ, ইয়াত প্ৰায় 3-4 চুইচ গেট আছে, সময়ত যদি ঘূৰি দিব পৰা গ'লহেঁতেন পানী কথা, ইফালে বহু কম ইফালে বহু বেছি, এই ঘটনাটো নহ'লহেঁতেন বুলি কয়, আপুনি যিটো দায়িত্বহীনতাৰ কথা কৈছে কাৰোবাৰ ৰাইজৰ পৰা সেই অভিযোগখিনি ময়ো শুনিছোঁ, সেইকাৰণে মই জিলা আয়ুক্তক এক তদন্ত নিৰ্দেশ দিবলৈ কৈছোঁ আৰু জলসম্পদ বিভাগেও নিজাববীয়াকৈ তদন্ত কৰিছোঁ, কণ্ট্ৰেক্টৰ লগাই দিছোঁ, কণ্ট্ৰেক্টৰ কামত লাগিছোঁ। তাৰপিছত আমি ব্ৰহ্মপুত্ৰ গ'লোঁ আৰু ব্ৰহ্মপুত্ৰৰ গোটেই পেচন ঘূৰি ঘূৰি আহি মই কঁঠালগাঁৱৰ পৰা ওলাইছোঁ 6:15 মানত। তাৰপিছত কিছুমান অহাৰ পিছত কোনো এটা ডালো যে এনেকুৱা, কিন্তু তাৰ আগতে মই ইয়াৰে কামত যিখিনি কাম কৰি তাৰ ফটো ফটো পঠাইছে আমাৰ ইয়াৰ যিটো চাইডৰ মানুহ আছিলে, আৰু সেইটো আইডেণ্টিফাই হোৱাই নাছিল ছাৰ, কোনো একো কথা নাই। তাৰে বিচ হোৱাৰ আগত 20 মিনিটমানৰ আগত আমাৰ এছ ডি অ' আহি পেলাই ক্লজ কৰি গৈছে, একো নাই ছাৰ, কোনো পাব্লিকো নাই, তাত কোনো চিনো নাই, কোনো মাথাটো বেয়া হ'ব আৰম্ভ কৰিছে এনেকুৱা নাই। কিন্তু মইতো প্ৰেচাৰ ইমান দাস প্ৰেচাৰত ৰাস নহয়, মই আগতে চাৰ মেছেজ দিও আছিলোঁ যে প্ৰেচাৰটো সাংঘাতিক পাইছে ছাৰ, মই ৰাতিপুৱা চুইচ গেটত আছে, ইয়াৰ মাজত গামবুঢ়া যদি আছে মই কৈ দিব পাৰোঁ, অৰ্ডাৰ দিলোঁ।